হ্যালো এভরিওয়ান, গুড মর্নিং। পোন প্রথমে পবিত্র বাধ মাহৰ শ্রীকৃষ্ণ জন্মাষ্টমীৰ শুভেচ্ছা জানাইছো। সকলোরে মঙ্গল হোক আর সকলকে স্বাগতম জানাইছো মোৰ নতুন এটি ভিডিওলে। আপনাদের আমার পোশাকবুর দেখি গম পাইছে আমি এখন ধর্মীয় স্থানলে গৈ আছো, যোৰহাট ঢেকিয়াকুৱা বৰনামঘৰলৈ গৈ আছো। খুব বেছি মনটো ভাল লাগি গৈ আছে। কোনোবা ধর্মীয় স্থানলৈ গলে মনটো এনেও ভাল লাগে। ইয়া মোৰ কাষত বহিছে মা আৰু ইয়াত জুমি, আৰু আগত বহিছে জুমি বাইদেউৰ হাজবেণ্ড দলে ছাৰ আৰু মোৰ মানুহজন। আমাৰ ঘৰৰ পৰা প্ৰায় 40 কিলোমিটাৰমান নিলগত যোৰহাট ঢেকিয়াকুৱা বৰনামঘৰ আছে। তেন্তে বলক ভিডিঅ'টো শেষলৈকে চাই থাকিব। এই আমি পাইছোহি শ্রী শ্রী মাধবদেব স্থাপিত ঢেকিয়াকুৱা বৰনামঘৰৰ মেইন গেটখন। ইয়াৰ পৰা অলপ দূৰ সোমাই যাব লাগিব। ফাইনেলি আমি নামঘৰ পালোহি। মনটো বহুত বেছি ভাল লাগিছে। এতিয়া গাড়ীখন এজেগাত পাৰ্কিং কৰি মেলি নামঘৰত চাকি জ্বলাবৰ কাৰণে এতিয়া আমি ধূপ চাকি কিনিলোঁ। এতিয়া নামঘৰ নোসোমোৱাৰ আগতে আমি হাত ভৰি ধুই লওঁ। ইয়াতে ধুনীয়াকৈ লিখা আছে হাত ভৰি ধোৱা স্থান। আপোনালোকে বিচাৰি ফুৰিব নালাগে হাত ভৰি ধোৱা স্থান ক'ত আছে বুলি। ইয়াতে আপোনালোকে ধুই ল'ব পাৰিব। আৰু এয়া হৈছে শৰাই লোৱা ঘৰ। আপোনালোকে যদি শৰাই আগবঢ়াব বিচাৰে ইয়াতে দিব পাৰিব। আমিও এতিয়া শৰাই ইয়াতে আগবঢ়াইছোঁ। এতিয়া প্ৰথমে আমি চাকি জ্বলাই লওঁ সকলোৰে মংগলৰ কাৰণে। এতিয়া আমাৰ চাকি জ্বলোৱা হৈ গ'ল। ভকতে আমাক চাহ খাই ল'বলৈ কৈছে। এই আমি সকলোৱে চাহ খাবলৈ বহিছোঁ। ধুনীয়াকৈ আমাক কাঁহৰ বাতিত দিছে। আৰু আপোনালোকে ভিডিঅ'টো দেখিছে এই নামঘৰৰ কেম্পাছটো কিমান ধুনীয়াকৈ চাফাকৈ ৰাখিছে। আৰু নামঘৰৰ ছাইডতে আছে ডাঙৰ পুখুৰী। ইয়াতে ডাঙৰ প্ৰশান্ত প্ৰশান্ত মাছ আছে, চাওকচোন বাৰু। আপোনালোকেতো বহুতেই জানে নামঘৰৰ বুৰঞ্জীৰ বিষয়ে। মই যিখিনি পাৰোঁ ক'বলৈ চেষ্টা কৰিম, ক'ৰবাত ভুল হ'ব পাৰে ক্ষমা কৰিব। আপোনালোকে সেয়া দেখিছে, তাত লিখা আছে নামঘৰ স্থাপিত হৈছিল 1450 শকত। তাহানি দিনতে নামঘৰ স্থাপিত হৈছিল, বহুত বেছি পুৰণা ন। আমাক জন্ম হোৱাই নাই তাহানি দিনতে। জানিব পৰা মতে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে ধৰ্ম প্ৰচাৰ কৰি ফুৰা সময়ত ঢেকিয়াকুৱা গাঁৱলৈ আহিছিল আৰু এহাল বুঢ়া বুঢ়ী লগ পাইছিল আৰু তাত এটা ৰাতি থাকিলে। আৰু সেই ছাইডতে আছে দিহা নদী, তাতে মাধৱদেৱে ভৰি দিছিল। ইয়াতে লিখা আছে এয়া মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে 1450 শকত দিহা নদীৰ কাষত সেই স্থানতে ভৰি ধোৱা মহাভাৱ, মানে মাধৱদেৱে এই গছৰ মুহাতে বহি ভৰি ধুইছিলে।
বহুত ধুনীয়াকে সংরক্ষণ কৰি থৈছে গ্লাছৰ ভিতৰত তাহানি দিনৰ পৰা এতিয়ালৈকে। এয়া চক মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে 1450 ৰোৱা বট বৃক্ষজোপা আজি পৰ্যন্ত ধুনীয়াকৈ জীয়াই আছে। আপোনালোকক অলপ পৰিৱেশটো দেখুৱাই দিছোঁ। এতিয়া আমাক প্ৰসাদ বিতৰণ কৰিছে, প্ৰসাদ লৈ মেলি বেলেগ এখন নামঘৰলৈ যাওঁ বলক। এতিয়া আমি ঢেকীয়াখোৱা নামঘৰ সেৱা কৰিলোঁ। এতিয়া মইনাপুৰীয়া নামঘৰলৈ গৈ আছোঁ। এইফালে ধুনীয়া ৰাস্তা, গাঁৱৰ পৰিৱেশটো দেখিছেনে? ৰাস্তা কি মজা, গাঁৱৰ বঢ়িয়া ৰাস্তা, গাঁৱৰ ৰাস্তা শান্ত হিষ্ট্ৰ, এখন ধুনীয়া গাঁৱৰ পৰিৱেশ। ইয়াত এনেকুৱাই হ'ব লাগে ৰাস্তা। এতিয়া আমি আকৌ নামঘৰৰ কাৰণে চাকি লৈ লৈছোঁ। আহিছোঁ যেতিয়া সেৱা কৰি থৈ যাওঁ আৰু, ইমান দূৰৰ পৰা আহিছোঁ যেতিয়া, নহয় জানো? এতিয়া আমাৰ সেৱা কৰা হৈ গ'ল, ঘৰলৈ যাওঁ। বহুত ভোক লাগিছে, সময়ো হৈছে বহুত, গাড়ীৰ ভিতৰতে প্ৰসাদকে খাব লাগিব। এতিয়া আমি হোটেল এখনত সোমাইছোঁ ভাত খাবলৈ। আমি সকলোৱে নিৰামিষ খাম। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। চাই কেনে পালে কমেণ্ট কৰিব নাপাহৰিব। যদি ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ, বাই বাই।